চাৰিটা ডাঙৰ কাৰণত স্বামীৰ প্ৰতি সন্দেহ উপজে পত্নীৰ দাম্পত্য জীৱনক দীৰ্ঘ সময় সুখী ৰাখিবলৈ স্বামী স্ত্ৰীৰ মাজত আস্থা থকাটো খুবেই প্ৰয়োজন। সেয়া নহ'লে সম্পৰ্ক জীয়াই ৰখা কঠিন। প্ৰায় আমি দেখোঁ যে এটা সৰু কথাই সম্পৰ্কত সৃষ্টি কৰিব পাৰে বৃহৎ ফাট। দাম্পত্য জীৱনক দীৰ্ঘ সময় সুখী ৰাখিবলৈ স্বামী স্ত্ৰীৰ মাজত আস্থা থকাটো খুবেই প্ৰয়োজন। সেয়া নহ'লে সম্পৰ্ক জীয়াই ৰখা কঠিন। প্ৰায় আমি দেখোঁ যে এটা সৰু কথাই সম্পৰ্কত সৃষ্টি কৰিব পাৰে বৃহৎ ফাট। ভাৰতীয় সমাজত বেছিভাগ পুৰুষ কৰ্মজীৱী আৰু তুলনামূলকভাৱে গৃহিণীৰ ভূমিকা পালন কৰা মহিলাৰ সংখ্যা অধিক। সেইবাবে গোটেই দিনটো কামৰ সূত্ৰে স্বামীৰ পৰা আঁতৰত থকাটোৱে কষ্ট দিয়ে মহিলাসকলক। দিনে প্ৰায় 9 পৰা 10 ঘণ্টা বিচ্ছেদ আৰু বিভিন্ন ভুল বুজাবুজিৰ বাবে সম্পৰ্কত ঘূণে ধৰিবলৈ আৰম্ভ কৰে। আহক জানো কিয় স্বামীক লৈ পত্নীৰ সন্দেহৰ সৃষ্টি হয়। 1. যদি বিয়াৰ পিছত স্বামী স্ত্ৰীৰ মাজত কথা বতৰাৰ হোৱা খুবেই প্ৰয়োজন। কোনো সমস্যা হ'লে নিজৰ মাজতে বিষয়টো সমাধান কৰা ভাল। ব্যস্ততাৰ কাৰণে পুৰুষসকলে যদি পত্নীৰ সৈতে কম কথা পাতে তেন্তে সম্পৰ্ক নষ্ট হ'ব পাৰে। 2. বন্ধুত্ব এনে সম্পৰ্ক যিটো বিয়াৰ পিছতো স্থায়ী হৈ থাকে। সাধাৰণতে যেতিয়া এজন পুৰুষে এগৰাকী মহিলাৰ বন্ধুৰ সৈতে কথা পাতে প্ৰায় পত্নীয়ে হিংসাবোধ কৰিবলৈ আৰম্ভ কৰে, যাৰ বাবে দুয়োৰে মাজত দূৰত্ব বাঢ়ে, বৃদ্ধি পায় মত বিৰোধ। এই ক্ষেত্ৰত স্বামীয়ে পত্নীক আশ্বস্ত কৰাটো প্ৰয়োজন যে জীৱনত তেওঁ গুৰুত্ব যিকোনো বন্ধুতকৈ বহু বেছি। 3. পত্নীয়ে বিচাৰে তেওঁ স্বামীয়ে ঘৰলৈ আহিলে তেওঁৰ সৈতে কথা পাতক, তেওঁক সময় দিয়ক। কিন্তু বহু পুৰুষে মোবাইলৰ প্ৰতি তেওঁলোকৰ মনোযোগ ত্যাগ কৰিব নোৱাৰে। ঘৰলৈ উভতাৰ পিছতো পুৰুষে মোবাইল চাই চাই বেছি হাঁহিলে পত্নীৰ সন্দেহ বহুগুণে বৃদ্ধি পায়। সেইবাবে ফোনতকৈও জীৱনসংগীৰ সৈতে অধিক সময় কটোৱাৰ চেষ্টা কৰক। 4. বিয়াৰ পূৰ্বে বিভিন্ন সম্পৰ্ক থাকিব পাৰে, কিন্তু বিয়াৰ পিছত যেতিয়াও আপুনি পত্নীৰ সৈতে বহিব ভুলটো কেতিয়াও আপোনাৰ প্ৰাক্তন প্ৰেমিকা সম্পৰ্কে কথা নাপাতিব। অন্যথা পত্নীয়ে অনুভৱ কৰিব যে আপুনি এতিয়াও প্ৰাক্তন প্ৰেমিকাক মিছ কৰে বা তেওঁক পাহৰিব পৰা নাই। এয়া নাৰীৰ মনত সন্দেহৰ সৃষ্টি কৰাৰ এক ডাঙৰ কাৰণ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি আমাক অনুপ্ৰাণিত কৰিব আৰু লগতে শ্বেয়াৰ কৰি সকলোকে চোৱাৰ সুযোগ দিব। আৰু আমাৰ পেজটো লাইক আৰু ফ'ল' কৰিবলৈ নাপাহৰিব।